हेलो फ्रेंड्स, আজি মই বাঁহগাজ আৰু মচুৰ দালিয়ে এটা টেষ্টি ৰেচিপি বনাইছো। আহকচোন পলম নকৰি ভিডিঅটো আৰম্ভ কৰো। তাৰ বাবে মই এয়া বাঁহৰ গাজটো বাকলি গুচাই ললো। তাৰ পাছত মই ভালদৰে ধুই ললো। এতিয়া মই এখন পিহনাৰে এখিনি সৰু সৰুকৈ পিহি যাম। এয়া মোৰ বাঁহৰ গাজখিনি পিহনাত পিহি হৈ গ'ল। এতিয়া মই এখিনি এতিয়া অলপ নিমখ দি মই ভালদৰে ধুই লওঁ। বাঁহৰ গাজখিনি ভালদৰে ধুই লোৱাৰ পাছত মই এয়া এবাটি দালি লৈছোঁ। এয়া অলপমান আদা নহৰু পেষ্ট লৈছোঁ। এয়া 3টা কেঁচা জলকীয়া লৈছোঁ। এটা ডাঙৰ সাইজৰ পিঁয়াজ লৈছোঁ। এয়া অকণমান পাঁচফোৰণ আৰু একোণ বগা সৰিয়হ আৰু এখিলা মই তেজপাত লৈছোঁ। আহকচোন এতিয়া মই কিদৰে বনাওঁ আপোনালোকক দেখুৱাই যাওঁ। প্ৰথমে মই গেছৰ ওপৰত এটা প্ৰেছাৰ কুকাৰ তুলি দিছোঁ। কুকাৰটো গৰম হোৱাত মই অলপ মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হৈ গ'ল। এতিয়া মই পাঁচফোৰণকণ দি দিছোঁ আৰু এখিলা তেজপাত দিছোঁ। এতিয়া মই এই কটা পিঁয়াজটো দি দিছোঁ আৰু দুটামান জলকীয়াও দিছোঁ। পিঁয়াজখিনি মই ভালদৰে ৰঙা হোৱাকৈ ভাজি আছোঁ। পিঁয়াজখিনি ৰঙা হৈ গ'লে আমাৰ ইয়াৰ পৰা যিটো কালাৰ ওলাব তৰকাৰীখিনি বহুত ধুনীয়া হ'ব। কিয়নো মই ইয়াত হালধি ইউজ নকৰোঁ, সেয়েহে মই পিঁয়াজখিনি ভালদৰে ৰঙা কৰি ভাজি ল'ম। পিঁয়াজখিনি ৰঙা হোৱাত মই পিচি লোৱা সৰিয়হকণ দি দিছোঁ। এতিয়া মই বাঁহৰ গাজখিনি দি দিছোঁ। আৰু এই সৰু বাটিৰে এবাটি মই ৰহৰ দালি দিছোঁ আৰু অলপ মচুৰ দালি মিক্স কৰি দিছোঁ আৰু অকণমান আদা নহৰু পেষ্ট দিছোঁ মই আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ। এতিয়া এইখিনি মই ভালদৰে লৰাই দিম। ভালদৰে ভাজি লোৱা হৈ গ'ল। এতিয়া মই ইয়াত অকণমান গৰম পানী দি দিছোঁ। গাজখিনি ডুব যোৱাকৈ মই পানী দিলোঁ। এতিয়া মই অকণমান চৌদা খাৰ দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে লৰাই দিছোঁ। এতিয়া মই ঢাকনখন লগাই 5-6টা হুইচেল অহালৈকে এইখিনি গেছৰ ওপৰতে ৰাখি দিম। 5-6টা হুইচেল আহি গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। ঠাণ্ডা হোৱাত এতিয়া মই ঢাকনখন খুলি লৈছোঁ আৰু এইখিনি বাঁহৰ গাজৰ আঞ্জাখন খাবৰ বাবে ৰেডি হৈ গ'ল।